নমস্কাৰ অসমবাসী ৰাইজ, আজি আমাৰ মাজত জনপ্ৰিয় অভিনেতা যতীন দা উপস্থিত আছে আমাৰ মাজত। আমাৰ চেনেলত বিশেষকৈ দ্বিতীয়বাৰৰ কাৰণে উপস্থিত আছে কেজি আছামিজ। চ' তেওঁৰ পৰা ৰত্নাকৰ মুভিখনৰ কিছুমান মন্তব্য ল'ব বিচাৰোঁ। চ' বলকচোন দাদা, ৰত্নাকৰ মুভিখনৰ ওপৰত অনুভূতিটো জনাব আপোনাৰ। প্ৰথমে মই কেজি আছামিজৰ জৰিয়তে সমূহ দৰ্শক শ্ৰোতালৈ ধন্যবাদ জনাইছোঁ যে ৰত্নাকৰ গানটো ইমান সুন্দৰভাৱে তেওঁলোকে আদৰি লৈছে গোটেই অসমৰ মানুহে। মোৰ খুব ভাল লাগিছে যে আমি ছিক্স ডেইজ, ছটা দিনত 1 মিলিয়ন পাৰ হৈ গৈছে ভিউৱাৰ্ছৰ, আৰু ধন্যবাদ জনাব লাগিব ইমান সুন্দৰভাৱে গ্ৰহণ কৰিছে। মই বুলি নহয়, ৰত্নাকৰ প্ৰত্যেকজন টীম মেম্বাৰে অন্ততঃ ছবিখনৰ ক্ষেত্ৰত যথেষ্ট কষ্ট কৰিছে যে ভাল এখন ছবি দৰ্শকক যাতে উপহাৰ দিব পাৰে, আৰু সেইকাৰণে সুখী নিশ্চয়। আৰু যোনে গানটো চাইছে, পিকচাৰখন চাইছে, তাত থেংকছ টু ডি অ' পি আমাৰ ঢল, মিনছ প্ৰদীপ দৈমাৰী আৰু জয়দীপ পল, যোন তাৰপিছত বিশেষ এডিটিঙৰ ক্ষেত্ৰত নাম ল'ব লাগিব প্ৰতিম খাওঁ, ৰাজাই খুব সুন্দৰ কাম কৰিছে, আৰু গোটেইখিনি মিলি টোটেলত আমিতো কষ্ট কৰিছোঁ। কিন্তু ইণ্টাৰেষ্টিং কথা যে আপোনালোকে মেকিংটো চালে গম পাব, আমি হয়তো ৰিচেণ্টলি ইউটিউবত আমি লঞ্চ কৰোঁ মেকিংটো, কেনেকৈ ধৰণৰ কষ্ট কৰি পেলাই, কি ঠাণ্ডা তাৰমানে, আৰু অক্সিজেন লেভেলটো একেবাৰে কম, লাডাখ যথেষ্ট অক্সিজেন লেভেলটো কম, আৰু তাৰ মাজত কষ্ট কৰি এখন ভাল ছবি হ'বৰ কাৰণে যিখিনি প্ৰয়োজন সেইখিনি দিবৰ কাৰণে মই চেষ্টা কৰিছোঁ, আৰু সেইখিনি যে গ্ৰহণ কৰিছে দৰ্শকে ৰাতি ৰাতি গানটোৰ ক্ষেত্ৰতে হওক আৰু টিজাৰৰ ক্ষেত্ৰতে, আৰু মই ভাবোঁ এইটো এটা গুড ছাইন এখন ছবিৰ কাৰণে। সকলোৱে আগ্ৰহেৰে ৰৈ আছে, 11 অক্টোবৰত আমি ছবিখন আপোনালোকৰ মাজতে দিম, আৰু মোৰ দৃঢ় বিশ্বাস যে ছবিখনে মানুহৰ মাজত এটা জনপ্ৰিয়তা লাভ কৰিব। নিশ্চয় নিশ্চয়, চিনেমাখন যেনেকুৱা আমি ট্ৰেইলাৰ দেখিছোঁ বা ৰাতি ৰাতি গানটো যি দেখিছোঁ, এডিটিঙে হওক বা যিবোৰ আমি দেখিছোঁ, বহুত আপগ্ৰেড, মানে দেখি পেলাই এনেকুৱা লাগিছে কিবা, মই কি কওঁ, হলিউড মুভি টাইপ কেইটামান চিন আছে, হলিউড মুভি টাইপ মানে এনেকুৱা লাগিছে, হলিউড মুভি যেন কৰি আছে যতীন দাই। মানে প্ৰথমে নাম ল'ব লাগিব গানটোৰ ক্ষেত্ৰত, জুবিন গাৰ্গৰ বহুতে কয়, মইতো জুবিনৰ প্ৰত্যেকটো গানেই ভাল পাওঁ, বহুতে কয় যে আমাৰ এটা কম্বিনেশ্যন আছিল না, হিয়া দিয়া নিয়া নায়ক কন্যাদান, যিমানখিনি আমি হিটিত চিনেমাত কাম কৰিছোঁ, জুবিন গাৰ্গৰ জুবিন গাৰ্গৰ মিউজিক আৰু মোৰ অভিনয়, মই ভাবোঁ সেইটো আকৌ পাব, আৰু খুব সুন্দৰ গান এটা জুবিন গাৰ্গে আমাক দিলে, উপহাৰ দিলে, অসমবাসীক দিলে, মই ভাবোঁ ধন্যবাদ এই অনুষ্ঠানৰ জৰিয়তে জুবিন গাৰ্গক ধন্যবাদ জনাইছোঁ। আৰু কি ক'ম আৰু, আৰু আপোনাৰ এই যোনটো ৰাতি ৰাতি গানটো যে মুক্তি হ'ল, সেই গানটোৰ ওপৰত অলপ অনুভূতিটো জনাব নেকি, কেনেকুৱা আছে? নিশ্চয় অনুভূতি মানে কি আৰু, বহুত কষ্ট হৈছে প্ৰথমে অলপ, আচলতে পুলং আমি যিটো ফাৰ্ষ্ট কাশ্মীৰত যোৱা কথা আছিল, যে তাৰপিছতে আমি যোৱাৰ প্লেন কৰিছিলোঁ, যিটো পুলৱামা এটেকটো হৈ গ'ল, পুলৱামা এটেকৰ পিছত কাশ্মীৰত সেইটো যাবলৈ অলপ আমাৰ চিন্তা হ'ল, যিটো গানটো ফাৰ্ষ্ট যেতিয়া মই জুবিনৰ লগত কথা পাতিছোঁ যে মোক, মই এনেকৈ কাশ্মীৰ যাম, যে জুবিনৰ সেই চিন্তাটো লৈ গানটো শুনিলে ৱাইড ৱাইড কাৰবাৰটো পায়, আৰু সেইটো চিন্তা কৰি কৈছোঁ নাই যি হওক নহওক আমি কৌশিক বৰা, কৌশিকে যথেষ্ট সহায় কৰিছে, সেই কৌশিকৰ সাহসত আমি নবনীতা মই আমি কৈছোঁ আমি যাম লাডাখ, লে লাডাখত শ্বুটিং কৰিম। এনেই ভাল লাগে যে ভিডিঅ'ত দেখুৱালে আমি অলৰেডি, ইণ্টাৰেষ্টিং কথা যে ফটোখন চাই ভাল লাগিছে নোযোৱাৰ আগত, তাত গৈ পেলাইহে আমি গম পাইছোঁ যে ইমান ধৰণৰ কষ্ট হয় তাত কাম কৰিবলৈ, ঠাণ্ডা যথেষ্ট ঠাণ্ডা, আৰু হাইটটো হৈছে চি লেভেলৰ পৰা 18,000 ফিট ওপৰত আমি গৈছোঁ, ঠাণ্ডাটো যথেষ্ট, এনেকুৱা এটা হয় এক্সপ্ৰেশ্যন দিবলগীয়া হ'লে ঠাণ্ডাৰ কোব চকুৰ পানী নাকৰ পানী একেকাৰ হয়, চ' এইবিলাক মচি মেলি শ্বটটো দিম যাওঁতে সেই এক্সপ্ৰেশ্যনটো নাহেগে, মাজতে মই দেখিছিলোঁ আপোনাৰ কি বুলি কয় গাড়ীৰ ভিতৰত সোমাব লগা হৈছিল এবাৰ দুবাৰ, সাংঘাতিক মানে কেনেকুৱা হয় ঠাণ্ডাত কোনো কাৰণে এইটো পচিবলে নহয়, মানে এইটো ঠাণ্ডাত কাম কৰা আমাৰ কাৰণে এটা বেলেগ, তাত হিন্দী ছবিটোকে কৰিছে ঠিক আছে, কিন্তু আমি এজ এ 10-12 জনীয়া টীম এটা গৈছোঁ, চবৰে অৱস্থা কাহি লৈ গৈছে বুলি ক'লে ফোন কোৱা নহ'ব, যে আমি গৈ থাকোঁ গৈ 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 এনেকুৱা, আৰু কেনেকুৱা চিটুৱেশ্যন কিছুমান হয়, ঠাণ্ডাত গৈ আছোঁ স্ন'ফলটো হয় তাত, হোৱাৰ লগে লগে গোটেই গাড়ীখন একদম বৰফ বৰফ হৈ যায়, চ' তাত আমি 2-3 ঘণ্টা কি আমি ৰ'বলগীয়া হয়, বৰফে ৰাস্তাটো ব্লক কৰি দিয়ে, তো আৰ্মিবিলাকে ৰাস্তাটো কাটি পেলাই আমাক বৰফখিনি আঁতৰাই পেলাই যোৱালৈ মিনিমাম 3-4 ঘণ্টা এটা হয়, এটা ভয় লগা কাৰবাৰ এটাও হয় তাত গ'লে অনুভৱ কৰিব পৰা যায়, কিন্তু খুব সুন্দৰ লোকেশ্যন, আজি মই ছিনিয়ৰ এক্টৰ হিচাপে এইটো এটা দেখুৱালোঁ যে আমি অসমীয়া ছবিটো এনেকুৱা কাম কৰিব পাৰোঁ, ঠিকে সেইটোৱে মই সেইটোৱে বিচাৰোঁ, আপুনি যে দেখুৱাইছে জুনিয়ৰবিলাকে যেন এইটো কৰিব চেষ্টা কৰক, নিশ্চয় মানে কি
এটা নতুনত্ব আনিবৰ কাৰণে মই চেষ্টা কৰিছোঁ আৰু সেইকাৰণে যথেষ্ট ভাল পাইছে গানটো আৰু গানটো ভাল পাইছে কাৰণে ভাল লাগিছে কষ্টখিনি পাহৰি যোৱা হৈছে মানে সেই দিনবিলাক মনত পৰে যে মূৰৰ বিষ হয় প্ৰথমতে গৈ অক্সিজেন লেভেলটো লাহে লাহে কমি আহে তাৰপিছত গৈ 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 আমি 8 দিনমান থাকিলোঁ আৰু ইণ্টাৰেষ্টিং কথা আমাৰ কোৰিঅ'গ্ৰাফাৰ দীপক দে তেওঁলোক দীপক দে আৰু ভাস্কৰহঁত আগতে গুচি গৈছে কৌশিকহঁতৰ লগত আমি যোৱাৰ 3 দিনৰ আগত গুচি গৈছে ডিপ্ৰেশ্যনবিলাক চাইছে ক'ত কি কি হ'ব সেইটো আৰু দীপক দে খুব সুন্দৰ কাম কৰিছে কোৰিঅ'গ্ৰাফাৰ সেই ক্ষেত্ৰত তাৰ পৰা যেতিয়া ফোনবিলাক আহে অকণ ভয় লাগে বা দাদা এতিয়ালৈকে 7টা বাজিল চাওক বা 8টা বাজিল এতিয়ালৈকে 7টা বজালৈকে এনেকুৱা পোহৰ হৈ থাকে তাত আৰু লোকেশ্যনবিলাক চাইছোঁ চোৱাৰ পিছত পাৰ্মিশ্যন ল'ব লাগে প্ৰত্যেক জেগাত বা ড্ৰোনৰ হওক ড্ৰোনৰ কথাটো এটা কথা মনত পৰিল ড্ৰোনখন আপোনালোকে ইউজ কৰিম বুলি ভাবিছিল নে কি ৱেডাৰৰ কাৰণে ইউজ কৰিব নোৱাৰিলে কিছুমান জেগাত আমাৰ ৱেডাৰৰ কাৰণে বতাহটো ইমান বেছি সেইটো মই চাইছোঁ আপোনালোকৰ ড্ৰোনে কাম নকৰে ড্ৰোনৰ পাখি আন্দোলন ভাঙি গৈছে আৰু বেটেৰীটো খুব সোনকালে শেষ হৈ যায় ঠাণ্ডা আৰু বিশেষকৈ আমি সেই ক্ষেত্ৰত পাৰ্মিশ্যন ল'বলগীয়া হৈছিল তাৰ লোকেল ষ্টেচনৰ পৰা তাৰপিছত বিভিন্ন আমি প্ৰায় 7-8খনৰ পাৰ্মিশ্যন এৰিয়াৰ পৰা পাৰ্মিশ্যন লৈছোঁ আৰু মই ভাবোঁ যিয়ে নকৰোঁ এতিয়া ফিল কৰিছোঁ যে গানটো ইমান সুন্দৰ গান এটা মানুহক গ্ৰহণ কৰিছে মই আমি নিজে কৈছোঁ যে অন্ততঃ চেষ্টাটো কৰিলোঁ চেষ্টাটো কষ্টটো সাৰ্থক হৈছে এতিয়া এটা বস্তু ভাল আছে উইডাউট ড্ৰোন এনেকুৱা শ্বুট মাইণ্ড ব্লোয়িং কি কম ভিডিঅ'টো উইডাউট ড্ৰোন আজি আজি দিনত ভিডিঅ' চং এটা বনাব গ'লে মানুহে তোমাৰ ড্ৰোন আছে নাই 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 আমি ড্ৰোন ইউজ কৰিছোঁ ইউজ কৰিছোঁ কিন্তু গানটোত আপোনালোকে গানৰ কিছুমান চিকুৱেঞ্চ আছে ড্ৰোনৰ সেইকাৰণে মই কৈছোঁ ড্ৰোন আছে কিন্তু আমি কোৰিঅ'গ্ৰাফাৰে খুব সুন্দৰভাৱে য'ত ড্ৰোনটো ব্যৱহাৰ কৰিব লাগে তাতে কৰিছে সেইটো দীপকক ধন্যবাদ জনাব লাগিব গিম্বেল ইউজ কৰিছোঁ ৰেড কেমেৰা ইউজ কৰিছোঁ আমি 3টা কেমেৰা শ্বুট ইউজ কৰিছোঁ ড্ৰোন গিম্বেল আৰু ৰেড কেমেৰাটো আৰু মই ভাবোঁ জি আই ক্ষেত্ৰতো সুন্দৰ কালাৰ গ্ৰেডিঙৰ ক্ষেত্ৰত নাম ল'ব লাগিব আমাৰ ৰাজেশ যাদৱ বুলি কয় বম্বেত কাম কৰিছে আৰু সুন্দৰ কাম প্ৰত্যেকজনে ভাল কাম কৰিছে এনেকুৱা এটা হয় দৌৰা দৌৰা ছিকুৱেঞ্চ এটাত আমি দৌৰি দৌৰি যাব লাগে কেমেৰামেনো দৌৰি যাব লাগে গৈ খেলি অলপ সময় ৰেষ্ট লওক মানে উশাহটো অক্সিজেন লেভেলটো কম কম কিছুমান ফানী মুমেণ্ট আছে এবাৰ খালি মোৰ খুব হাঁহি উঠে উঠিছিল এতিয়া মানে তাৰ তাত কিয় ভমিটিং টেণ্ডেঞ্চিটো খুব বেছি বমি হয় মেক্সিমাম চ' ৰাতিপুৱা 4টা বজাত কল টাইম থাকে আমি উঠাই দিওঁ প্ৰডাকশ্যন মেনেজাৰ মনোজে চবকে উঠাই দিয়ে উঠাই দিয়াৰ পিছত কোনোবা এটাই খোলেই যে আমাৰ মেকআপ মেন আমাৰ প্ৰণৱ প্ৰণৱৰ এটা সময়ত তাৰ বমি হৈছিল তাৰমানে সি কি হয় অক্সিজেনৰ লেভেল ভয়ত অক্সিজেনটো কম কাৰণে সি কি কৰিছিল ডাইমক্স টেবলেটটো ৰাতিপুৱা খালী পেটত খালে খোৱাৰ পিছত মেকআপ দিয়াৰ আগতে তাৰ বমি হৈছিল সেইটো এটা ইণ্টাৰেষ্টিং কথা আৰু সেই ফানি কিছুমান কথাত সি খুব এনকাৰেজিং খুব এনাৰ্জেটিক ল'ৰা আৰু সি ইমান সুন্দৰভাৱে এনজিঅ' তাক লৈ আমি সি ফূৰ্তি ফাৰ্তা কৰি কামবিলাক পাৰ কৰিছোঁ তাক লৈ সি খুব ভাল কাম কৰিছে প্ৰণৱ সেইটো ভাল লাগিছে আৰু দ্বিতীয়তে প্ৰত্যেকজনে কষ্ট হৈছে যিটো কষ্ট হৈছে কামটো মানে কি সুন্দৰভাৱে নিজৰ নিজৰ কামখিনি কৰি প্ৰথম কথা হৈছে বৰষাৰ কাৰণে এটা নতুন হৈছে বৰষাই কেতিয়াও বৰষত শ্বুটিং কৰা নাই আৰু থেংকছ এই অনুষ্ঠানৰ যিটো বৰষাক ধন্যবাদ তাত ইণ্টাৰেষ্টিং কথা ইমান ঠাণ্ডাত চাউলটো কম সোনকালে নহয় নিশিছে তাৰমানে সেইটো এটা নিশিছে এটা ইণ্টাৰেষ্টিং কথা কাৰোবাৰ নহয় কাৰোবাৰ ৰাতিপুৱা শুই উঠি কাৰ গা বেয়া বুলি ক'লে এজনৰ নহয় 3-4জনে একেলগে গৈ দিয়ে গা বেয়া সেইটো এটা